নমস্কাৰ আপোনালোকে চাই আছে E-PATHSHALA ইউটিউব চেনেল। আজি এই যে ভিডিঅ' আছে এই ভিডিঅ'টোত মই আপোনালোকক দেখাই দিব বিচাৰিছোঁ যে BA BSC BCOM 4th সেমিষ্টাৰ যিসমূহ পৰীক্ষাৰ প্ৰপত্ৰ আছে সেইসমূহ কেনেকৈ ফিল আপ কৰিব লাগিব। গতিকে আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদি আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে এতিয়া হওকচোন আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক আপোনালোকে আপোনালোকৰ যিসমূহ পৰীক্ষাৰ প্ৰপত্ৰ আছে সেইসমূহ ফিল আপ কৰিবৰ বাবে জিঅ' পৰ্টেললৈকে আহিব লাগিব। ইয়াৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি থৈ দিম। ইয়াত যিটো আপোনালোকৰ ষ্টুডেণ্ট পৰ্টেল থাকিব ইয়াত জাষ্ট আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা এটা উইণ্ডো খোলাব। ইয়াত আপোনালোকৰ পৰীক্ষাৰ যিটো ৰোল নম্বৰ আছে সেইটো দিব, দি ইয়াত পাছৱৰ্ডটো দিব, দি কিনে ইয়াত আপোনালোকৰ যিটো কেপচা আছে কেপচাটো ফিল কৰি ইয়াত জাষ্ট লগইনত ক্লিক কৰিব। এনেকৈ যেতিয়াই ক্লিক কৰিব তাৰপিছত আপোনালোকৰ ষ্টুডেণ্ট যিটো প্ৰফাইল আছে ষ্টুডেণ্ট প্ৰফাইল বা ষ্টুডেণ্ট পৰ্টেলটো খোলাব। ইয়াত আপোনালোকৰ ৰেগুলাৰ বেটছ এক্সাম ফৰ্মত জাষ্ট আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ অপশ্যন এটা আহিব। ইয়াত চাওক আপোনালোকে কি চিলেক্ট কৰিব লাগিব। প্ৰথমতে আপোনালোকে মিডিয়াম চিলেক্ট কৰিব লাগিব। দুটা অপশ্যনে পাব ইয়াত, এটা ইংলিছ এটা আছামিজ। যিটো মাধ্যম হয় সেইটো ইয়াত চিলেক্ট কৰিব। তাৰপিছত জেনেৰিক ইলেক্টিভ আৰু স্কিল এনহেঞ্চমেণ্টৰ যিটো পেপাৰ আছে সেইটো চিলেক্ট কৰিবৰ বাবে ইয়াত জাষ্ট আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে প্ৰথমতে যে যিখন জেনেৰেল বা জেনেৰেল ইলেক্টিভ কোৰ্চ আছে সেইটো আপোনালোকে ইয়াত জাষ্ট চিলেক্ট কৰিব লাগিব। গতিকে ইয়াত খুব ধুনীয়াকৈ চিলেক্ট কৰিব। তাৰপিছত স্কিল এনহেঞ্চমেণ্টৰ কোৰ্চটো ইয়াত আপোনালোকে চিলেক্ট কৰিব লাগিব। গতিকে ইয়াত আপোনালোকে আহি যিটো অপশ্যনে আপোনালোকৰ বাবে শুদ্ধ বুলি ভাবে সেই অপশ্যনটোৱেই আপোনালোকে চিলেক্ট কৰিব। তাৰপিছত ইয়াত জাষ্ট আপোনালোকে গেট পেপাৰত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত এনেকৈ অপশ্যনসমূহ আহি যাব। গতিকে ইয়াত আপোনালোকে দেখিছে বিভিন্ন ধৰণৰ অপশ্যনসমূহ আছে। ইয়াৰ ভিতৰত যিসমূহটো শুদ্ধ সেইটো জাষ্ট আপোনালোকে ক্লিক কৰিব। তাৰপিছত ইয়াত আপোনালোকৰ যিটো ছাবমিট এক্সাম ফৰ্ম থাকিব ইয়াত জাষ্ট আপোনালোকে ক্লিক কৰিব লাগিব। গতিকে ইয়াত জাষ্ট আপোনালোকে ছাবমিট এক্সাম ফৰ্মত ক্লিক কৰক। ক্লিক কৰাৰ পিছত এনেকুৱা এটা পপ আপ আহিব যে এক্সাম ফৰ্ম ছাবমিটেড ছাকচেছফুলি। ইয়াত জাষ্ট অ'কেত ক্লিক কৰিব। অ'কেত ক্লিক কৰাৰ পিছত ইয়াত যিটো অপশ্যন আছে এইটো অপশ্যনত জাষ্ট আপোনালোকে ক্লিক কৰিব। তাৰপিছত ইয়াত আহিব ছাবমিট এক্সাম ফৰ্ম। গতিকে ইয়াত আপোনালোকে ছাবমিট এক্সামিনেশ্যন ফৰ্ম ফি ষ্ট্ৰাকচাৰ। ইয়াত your exam form is provisionally submitted. Please pay your fee in your college. Click to submit button and complete your exam form submission process. অৰ্থাৎ আপোনালোকৰ যিটো মাচুল আছে মাচুলটো আপোনালোকৰ যিখন মহাবিদ্যালয় আছে মহাবিদ্যালয়ত জমা দিব লাগিব। ইয়াত জাষ্ট আপোনালোকে ছাবমিট এক্সাম ফৰ্মত ক্লিক কৰক। ক্লিক কৰাৰ পিছত ইয়াত চাওক পেমেণ্ট হেজ বিন ছাকচেছফুলি প্ৰচেছ, নাও ইউ কেন ডাউনলোড এক্সাম ফৰ্ম। ঠিক আছে, ইয়াত জাষ্ট আপোনালোকে অ'কেত ক্লিক কৰিব। অ'কেত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে চাওক এক্সাম ফৰ্ম ডাউনলোড অপশ্যন এটা থাকিব। ইয়াত জাষ্ট আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে চাওক ইয়াত যিটো ডাউনলোড এক্সাম ফৰ্ম অপশ্যন থাকিব ইয়াত জাষ্ট আপোনালোকে ক্লিক কৰিব। তাত আপোনালোকৰ যিখন এক্সাম ফৰ্ম থাকিব সেই এক্সাম ফৰ্মখন আপোনালোকে জাষ্ট ছেভ কৰিব বা প্ৰিণ্ট আউট ওলাই কিনে ৰাখি থৈ দিব। এনেকৈ আপোনালোকৰ এক্সাম যি ফৰ্ম আছে সেই ফৰ্মসমূহ ফিল আপ কৰিব পাৰিব। গতিকে এনেকৈ আপোনালোকে ফৰ্ম ফিল আপ কৰক। লিংক ডেছক্ৰিপশ্যন বক্সত দিয়াই আছে। গতিকে এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত আপোনালোকৰ যিমানবিলাক হোৱাটছআপ গ্ৰুপ আছে ফেচবুক গ্ৰুপ আছে সকলোতে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। গতিকে এই ভিডিঅ'টো যিমানে আছিল আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণ হ'লেও উপকৃত কৰিলে। যদি ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণ হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব। এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেল নতুনকৈ আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিলে E-PATHSHALA ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য হৈ ল'ব। অন্য এটা ভিডিঅ'ত লগ পাম প্ৰতিশ্ৰুতিৰে। আজিলৈকে মই জ্যোতি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ। জয় আই অসম।